বোকাঘাটৰ কাজিৰঙাত স্থাপন কৰা কোৱাৰেণ্টাইন কক্ষত নতুনকৈ চিনাক্ত হ'ল আন দুজন কৰোণা ৰোগী। যুৱক দুজন হ'ল উৎপল বৰা আৰু ৰূপম বৰা। ঘৰ গোলাঘাট জিলাৰ মেৰাপানী কাছমাৰীত। দুজন যুৱক চেন্নাইৰ পৰা আহি হল্লমেৰ পৰা কাজিৰঙাৰ কোৱাৰেণ্টাইন কক্ষত আছিল। বৰ্তমান উক্ত কক্ষত আৰু 23 লোক কোৱাৰেণ্টাইন হৈ আছে। ইতিমধ্যে কক্ষটোত থকা 16 লোকৰ 14 লোকৰ ফলাফল নিগেটিভ হোৱাৰ বিপৰীতে 2 গাত কৰোণা ধৰা পৰিছে। 2 গোলাঘাটলৈ প্ৰেৰণ কৰিছে। পপি শইকীয়া, বোকাঘাট, আৱালি টাইমছ। এতিয়া খবৰ আহিছে যে 2 নতুন কভিড-19 আক্ৰান্ত ৰোগী ধৰা পৰিছে। আমাৰ ইয়াত 2 ধৰা পৰিছে। আমাৰ অৰণ্য যোনটো কোৱাৰেণ্টাইন চেণ্টাৰ আছে তাত 2 ধৰা পৰিছে। এজন হৈছে ৰূপম বৰা আৰু আনজন হৈছে আপোনাৰ উৎপল বৰা। আৰু 2 ঘৰ হৈছে চৰাইমাৰী পোষ্ট অফিচ কাছমাৰী। এতিয়া আমি 2 কেছকে এতিয়া আমি হেৰিলৈ পঠাইছোঁ আপোনাৰ গোলাঘাটলৈ। আমি মানে কোভিড ৱাৰ্ডলৈ তেওঁলোকক ট্ৰেঞ্চফাৰ কৰা হৈছিলে। তেওঁলোক একচুৱেলি এটা টীমত 20 আহিছিলে। 20 আপোনাৰ 16 ৰাতিপুৱা 4 আহি অৰণ্য লজত মানে কোৱাৰেণ্টাইন চেণ্টাৰ। ক'ৰ পৰা আহিছিলে 20? তেওঁলোক চেন্নাইৰ পৰা আহিছিলে। চেন্নাইৰ পৰা ক'লৈ আহিছিলে তেওঁলোক? চেন্নাইৰ পৰা তেওঁলোক ডাইৰেক্ট গুৱাহাটী আহিলে। গুৱাহাটীৰ পৰা ইয়ালৈ আহিছিলে। বোকাখাট আহিছিলে নে মৰিয়নি গৈছিলে? না না, তেওঁলোক ডাইৰেক্ট তাৰ পৰা তেওঁলোক গুৱাহাটীত নামিলে। গুৱাহাটীত নমাৰ কাৰণে তেওঁলোকক ডাইৰেক্ট বাছেৰে ইয়ালৈ ৰখা হৈছে। আৰু তেওঁলোকৰ আপোনাৰ 2 পজিটিভ ওলাইছে, এজন উৎপল বৰা এজন ৰূপম বৰা। আৰু আমি তেওঁলোকক 16 আমি ৰাতিপুৱা 7 তেওঁলোকক চোৱাব লৈছিলোঁ। আজি এইটো ৰিপৰ্ট আহিছে 2 পজিটিভ আহিছে। এই 2 বাদ দি আৰু বাকী কিমানজন আছে? এই 2 বাদ দি বাকী আমাৰ তাত আৰু তাত আপোনাৰ হেৰিজন আছে, 23 আছে। তাত 23 আছে টোটেল এতিয়ালৈকে আমাৰ কোৱাৰেণ্টাইন মানুহ। তাৰে আপোনাৰ ৰিপৰ্ট আহিলে আমালৈ 14 আৰু প্লাছ এই 16। বাকীকেইজন নিগেটিভ আহিছে? বাকী 14 ৰিপৰ্ট নিগেটিভ আহিছে তাৰে। বাকী এই 2 পজিটিভ আৰু বাকীকেইজনৰ ৰিপৰ্ট অহা নাই এতিয়ালৈকে।